স্বাগতম আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী আৰু মই পাপৰি প্ৰথমটো খবৰ নুমলীগড়ত হাতী মানুহৰ সংঘাতৰ ভয়াবহ দৃশ্য বন্দী হৈছে কেমেৰাত আৰু কেমেৰা সন্মুখতে বন্য হস্তিয়ে পথাৰৰ মাজত আক্ৰমণ কৰিছে এজন লোকক এই দৃশ্য দেখুৱাইছো এক্সক্লুজিভ ভিজুৱেলছ দেখুৱাইছো নুমলীগড়ৰ মৰঙি ঢলা কছাৰী পথাৰৰ এয়া দৃশ্য আজি পুৱা ধাননি পথাৰত উপদ্ৰৱ চলোৱা হাতী খেদিবলৈ যোৱা মানুহলৈ চোঁচা লৈছে আক্ৰমণ কৰাৰ শিহৰণকাৰী দৃশ্য কেমেৰাত বন্দী হৈছে নিজৰ পকা ধাননি দ্বাৰা ৰক্ষা কৰিবলৈ হাতত লাঠি জুই লৈ এনেধৰণে আগ্ৰহ হাতীটোৱে চোঁচা লৈছে এজন লোকক আক্ৰমণ কৰিছে কিন্তু সৌভাগ্যক্ৰমে লোকজন ৰক্ষা পৰিছে দৃশ্য দেখুৱাইছো এক্সক্লুজিভ ভিজুৱেলছ জোৰ লৈ গৈছিল হাতী খেদিবলৈ তিনিজনকৈ লোক এনেধৰণে পকা ধাননি ধান খাবলৈ অহা হাতী আৰু নুমলীগড়ৰ এইসমূহ অঞ্চলত মৰঙি হওক বা অন্য যিখিনি নুমলীগড়ৰ অঞ্চল আছে তাত এনেধৰণে হাতী যাকে বিচৰণ কৰি ফুৰে তাৰোপৰি অৱস্থান কৰে চাহ বাগিচাত অৱস্থান কৰে আৰু এয়া যিটো আমি দৃশ্য দেখুৱাইছো এয়া এখন পথাৰত কেনেকৈ হাতীয়ে চোঁচা লৈছে চা সৌভাগ্যক্ৰমে লোকজন বাচিছে লোকজন ৰক্ষা পৰিছে তিনিজনকৈ লোক তাত আছিল আৰু ইমান ওচৰৰ পৰা হাতী খেদিবলৈ গৈছে হাতত ডাল হৈ গৈছে জোৰ লৈ গৈছে হাতী খেদিবলৈ গৈছে কাৰণ তেওঁলোকে অতি কষ্টেৰে কৰা খেতিডৰা হাতীয়ে যিহেতু নষ্ট কৰিছে খাইছে গছকিছে গতিকে হাতীটো খেদিবলৈ যাওঁতে হাতীয়ে কেনেকৈ চোঁচা লৈছে শিহৰণকাৰী দৃশ্য নুমলীগড়ৰ আমি দেখুৱাই গৈছোঁ এক্সক্লুজিভ ভিজুৱেলছ এয়া হাতীয়ে কেনেকৈ চোঁচা লৈছে মানুহে হাতী খেদিবলৈ গৈছিল কিন্তু হাতীয়ে চোঁচা কেনেকৈ লৈছে চাওক কেমেৰা বন্দী হৈছে দৃশ্য আৰু এয়া দেখুৱাই গৈছোঁ আমি দৃশ্য তাৰপিছত সৌভাগ্যক্ৰমে লোকজন ৰক্ষা পৰিছে কাৰণ এয়া তিনিজনকৈ লোকক খেদি যোৱাৰ পিছত এজনক প্ৰায় ওচৰৰ প্ৰায় আক্ৰমণ কৰিবলৈ উদ্যত হৈছিলে হাতীটো আৰু তাৰপিছত সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে তিনিওজনে ৰক্ষা পৰিছে কিন্তু এই ধৰণৰ ঘটনা হাতী মানুহৰ সংঘাত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইয়াৰ দুৰ্গ গোৱালপাৰা নুমলীগড় সকলোতে দেখিবলৈ পোৱা গৈছে বিশেষকৈ এতিয়া যিহেতু ধান খাবলৈ ওলাই আহিছে হাতী যাকে যাকে হাতী ওলাইছে তাৰ মাজত নুমলীগড়ৰ এই শিহৰণকাৰী দৃশ্য কেমেৰাত বন্দী হৈছে আৰু বাৰে বাৰে কোৱা হৈছে স্থানীয় লোকলৈ আহ্বান জনোৱা হৈছে হাতীক জোকাই নল'বলৈ কিন্তু ৰাইজ নিৰুপায় বন বিভাগক খবৰ দিলেও বন বিভাগ সময়মতে ঘটনাস্থলীত উপস্থিত নহয় হাতী মানুহৰ সংঘাত দূৰীকৰণৰ ক্ষেত্ৰত বন বিভাগে যথোপযুক্ত ব্যৱস্থা ল'ব পৰা নাই আৰু সেয়েহে নিজৰ কষ্টেৰে কৰা খেতিডৰা ৰক্ষা কৰিবৰ বাবে উজাগৰি নিশা কটাই এনেদৰে হাতী খেদাত ব্যস্ত থাকিবলগীয়া হয় নুমলীগড়ৰ বৃহত্তৰ অঞ্চলৰ ৰাইজে আৰু তেনেদৰে এই নিজৰ খেতিডৰা ৰক্ষা কৰিবলৈ তিনিজন লোক ওলাই আহিছে আৰু কিন্তু উপায়ন্তৰ হৈ হাতীটো জোকাই ল'লে আৰু তাৰপিছত এয়া ভয়ানক দৃশ্য যি দৃশ্য অতি শিহৰণকাৰী অত্যন্ত ভয়ানক সামান্য ইফাল সিফাল হ'লেই অঘটন সংঘটিত হ'ব পাৰে কাৰণ তেনেকুৱা এটা পৰিৱেশেই দেখিবলৈ পোৱা হৈছে ইমান প্ৰচণ্ড জোৰেৰে চোঁচা লৈছে হাতীটোৱে এই লোক তিনিজনলৈ হাতত জোৰ লৈ হাতত লাঠি লৈ হাতী খেদিবলৈ ওলাই আহিছে এইসকল লোক এইসকল উপায়হীন লোক বন বিভাগে এওঁলোকক সকাহ দিব পৰা নাই আৰু অৱশেষত হাতী জোকাই ল'বলৈ বাধ্য হৈছে কিন্তু সেয়া সম্পূৰ্ণ অনুচিত শেহতীয়াকৈ খুমটাই বিধায়ক মৃণাল শইকীয়াই এখন সভা অনুষ্ঠিত কৰিছিল আৰু তাতেও ৰাইজক আহ্বান জনাইছিল যাতে হাতীক যাতে কোনেও জোকাই নলয় অতি ভয়ানক ৰূপত এতিয়া ৰাজ্যৰ 5খনকৈ জিলাত হাতী মানুহৰ সংঘাতে তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে গোৱালপাৰা আছে শীৰ্ষত ওদালগুৰি দ্বিতীয় স্থানত নগাঁও আছে তৃতীয় স্থানত গোলাঘাট চতুৰ্থ স্থানত কাৰ্বি আংলং পঞ্চম স্থানত আছে হাতী মানুহৰ এই সংঘাতক কেন্দ্ৰ কৰি আৰু শেহতীয়াকৈ প্ৰকাশ পাইছে বিগত 5 বছৰত 400ৰো অধিক লোকৰ মৃত্যু হৈছে হাতীৰ আক্ৰমণত ভয়ংকৰ দৃশ্য পুনৰ দেখুৱাইছে এক্সক্লুজিভ ভিজুৱেলছ দেখুৱাইছে এক্সক্লুজিভ ভিজুৱেলছ দেখুৱাইছো ৰক্ষা পৰিছে সৌভাগ্যক্ৰমে কেনেধৰণে হাতীয়ে চোঁচা লৈছে দৃশ্য দেখুৱাইছো এক্সক্লুজিভ প্ৰথমতে হাতীটো খেদিবলৈ ৰাইজ গৈছিল তিনিজনকৈ লোক গৈছিল দূৰে দূৰে আৰু বহু লোক আছিল এওঁলোকে মৰহা দেখুৱাই হাতীৰ ওচৰ চাপিছে কিন্তু হাতীয়ে কেনেকৈ তেওঁলোকলৈ চোঁচা লৈছে চাওক সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে অঘটন নঘটিল সৌভাগ্যক্ৰমে ভয়ংকৰ দৃশ্য আমি দেখুৱাই দিছোঁ আৰু এয়া কেমেৰাত বন্দী হোৱা এটা দৃশ্য এটা হাতী হাতীটো খেদিবলৈ যাওঁতে কেনেকৈ চোঁচা লৈছে চাওক আৰু এনেকুৱা ধৰণৰ হাতী মানুহৰ সংঘাত নিয়মিত সংঘটিত হ'বলৈ ধৰিছে আৰু বিশেষকৈ এই সময়ছোৱাত হাতী এনেধৰণে ওলাই আহে খাদ্য সন্ধানত ওলাই আহে আৰু এই যিটো দৃশ্য আমি দেখুৱাইছোঁ সঁচাকৈ অতি শিহৰণকাৰী দৃশ্য হাতীয়ে কেনেকৈ খেদি গৈছে চাওক তিনিজনকৈ লোকক সৌভাগ্যক্ৰমে লোক তিনিজন ৰক্ষা পৰিছে তেওঁলোকে উভতি আহিছে হাতীটো গৈ আকৌ পুনৰ উভতি আহিছে পুনৰ খেদিছে এজনক লক্ষ্য কৰি লৈছে আৰু লোকজন ৰক্ষা পৰিছে অধিক জনাব আমাৰ সংবাদদাতা প্ৰণৱ শইকীয়া
হয়, এই মুহূর্তে মানে উপস্থিত আছো নুমলীগড়ের মরঙি মৌজার ঢলা কছাৰী পথাৰত। আর ঢলা কছাৰী পথাৰত বর্তমান দেখবলে পাওয়া গেছে একটা বৃহৎ বন্যসূচী, যাকে উপদ্রব চলাই আছে। কৃষকের শালি ধান খেতি, যে শালি ধানের খেতি আছে সেই খেতি খাই শেষ করেছে। আর সেই হাতি শিবিলাক আসলে যে স্থানীয় লোকসল আছে, কৃষক আসলে খেদিবলে যাওতে ঢলা কছাৰী পথাৰতে ক্ষিহরণকারী ঘটনা সংঘটিত হয়েছে। একটা বন্যসূচীয়ে সূচালো এজন লোকক আক্রমণ করার দরে এক দৃশ্য দেখবলে পাওয়া গেছে, অতি ক্ষিহরণকারী দৃশ্য বলে এই মুহূর্তে কব লাগবে। বর্তমানেও হাতিজাক যেহেতু ইয়াতে বিচরণ করে আছে, মূর এজন স্থানীয় লোক আছে, মানে পোনে পোনে জানি বিচারিম এটা হাতি পথারত আছে। হাতি পথারত প্রাক মুহূর্তলে আসলে বর্তমান হাবিলে উঠি গেছে, কিন্তু দেখা পাওয়া গেছে হাতি খেদিবলে যাওতে মানুষ আক্রমণ করেছে হাতিয়ে। হয়, সেটো সত্য কথা যে নিজের পথারদ্বার সদায় রক্ষা করবলে যাবই লাগিব, আর যাওতেই একটা বন্যহস্তিয়ে এজনক আক্রান্ত মানে ঠেলা মারি সূচালয় ঠেলা মারি পেলাই দিছে, কিন্তু ভাগ্য ভাল বশত বাঁচিছে, প্রথমটি রক্ষা পড়ছে। ইয়াত সদায় এনেকে হাতি ওলাই থাকে প্রতিদিনে, আজি প্রায় তিনিমাহ হয়েছে, তিনিমাহ ওলাই আছে। হয় নিশ্চয়কৈ, এনেদরে দেখবলে পাওয়া গেছে বিগত বহুদিন ধরে মরঙি যিসমূহ পথার আসলে ঢলা কছাৰী পথার, ঢলা গাঁৱৰ পথার, তেলিয়া পথার, ঢলাগুড়ি পথার, যিসমূহ পথার আসলে এই পথারসমূহ দিনে নিশায় বন্যহস্তিয়ে উপদ্রব চলাইছে। কৃষকে বহু কষ্টে করা যিসমূহ শালি ধানের খেতি আসলে সেই খেতিসমূহ খাই ইতিমধ্যে শেষ করেছে। আর কৃষকসকলে যেতিয়াই নিজের ঘরখন নিজের পথারদ্বারা বসাবলে হাতত জুই বোম লৈ আগবাঢ়ি গৈছে, কিন্তু তার বিপরীতে দেখবলে পাওয়া গেছে বন্যহস্তি জাকটোৱে খঙত আসলে অগ্নিশর্মা হয়, যিসকল লোকে হাতিজাক আঁতৰাই পঠাবলৈ চেষ্টা কৰিছিল সেই লোকসকলে সূচালো ক্ষিহৰণকাৰী দৃশ্য আচলতে আমাৰ কেমেৰাত বন্দী হৈছে। আৰু ইয়াৰ নিত্য নৈমিত্তিক ঘটনাত পৰিণত হৈছে। পূৰ্বতেও দেখা পোৱা গৈছে যিসমূহ মৰঙীয়া অঞ্চল আছে এই অঞ্চলসমূহত বন্যহস্তিয়ে ত্ৰাসৰ সৃষ্টি কৰিছে, আৰু এই খেতিপথাৰসমূহ খাই নিশেষ কৰিছে। বাৰম্বাৰ আমিও বাতৰি পৰিৱেশন কৰি আহিছোঁ, কিন্তু তাৰপিছতো দেখা পোৱা গৈছে গোলাঘাট জিলা বন বিভাগৰ ফালৰ পৰা বহু আচলতে সভা আয়োজন কৰা হৈছে, সজাগতা সভা আয়োজন কৰা হৈছে, কিন্তু তাৰপিছতো দেখা পোৱা গৈছে হাতী মানুহৰ যি সংঘাত, সেই সংঘাতে ভয়াবহ ৰূপ লৈছে মৰঙি মৌজাত।